হেল্ল' এভৰিৱান কি খবৰ সকলোৰে আশা কৰোঁ আপোনালোক সকলো ভালে আছে আজি মই আপোনালোকৰ আগলৈ কঁঠালৰ এখন ধুনীয়া চব্জি বনাই দেখাম ইয়াৰ কাৰণে মই এতিয়া সৰু চৰাজৰ কঁঠাল লৈছোঁ আৰু কঁঠালটো ভালকৈ ধুই ডাঠকৈ বাকলিটো গুচাই এয়া মই টুকুৰা টুকুৰ কৰি কাটি লৈছোঁ এতিয়া কেৰাহীখনত পানীখিনি গৰম হ'বলৈ দি মই এতিয়া কঁঠালৰ টুকুৰাখিনি ইয়াতে দি প্ৰায় দহ মিনিটমান ভালকৈ উতলিবলৈ দিম আৰু উতলি হ'লে এইখিনি মই ধুনীয়াকৈ কাঢ়ি ল'ম আমাৰ দহ মিনিট হৈ গ'ল আৰু মই এইখিনি এতিয়া ধুনীয়াকৈ কাঢ়ি ল'ম আৰু ঠাণ্ডা হ'বলৈ অকণমান সময়লৈকে ৰাখি থ'ম আৰু আপোনালোক সকলোৱে চাগে বনায়ে আজি মইনো কেনেকৈ বনাওঁ তাকে আপোনালোকৰ আগত দেখাম এইখিনি মই কাঢ়ি ল'লোঁ প্ৰায় দহ মিনিটমানৰ পিছত ইয়াত মই পিঁয়াজৰ পেষ্ট দিছোঁ আদা নহৰু থেতেলতো অকণমান দিছোঁ আৰু মই ইয়াতে দিলোঁ অকণমান নিমখ আৰু ইয়াত দিছোঁ হালধি এইখিনি মই এতিয়া ধুনীয়াকৈ মিক্স কৰি ল'ম যাতে গোটেই পিঁয়াজৰ পেষ্ট হালধি নিমখ গোটেইখিনি গোটেইকেইটা টুকুৰাতে ভালকৈ লাগি যায় এনেকৈ প্ৰায় মই আধা ঘণ্টাৰ কাৰণে মেৰিনেট কৰি ৰাখিম তাৰপিছত বাকীখিনি কাম ষ্টাৰ্ট কৰিম এয়া মই এনেকৈ ঢাকি ৰাখিম আৰু ইয়াত দেখিছেনে আমাৰ প্ৰায় আধা ঘণ্টা হৈ গ'ল এতিয়া মই এইখিনি বনাম আৰু আজি মই ব্ৰইলাৰ চিকেনৰ লগত যিহেতু কঁঠালখিনি বনাম সেইকাৰণে এইখিনি বইল কৰি ল'লোঁ আনফালে আমাৰ কেৰাহী গৰম হৈ গ'ল আৰু কেৰাহী গৰম হ'লত মই ইয়াতে তেল দি দিছোঁ অলপ অকণমান সৰহকৈ দিছোঁ তেল খাবলৈ অকণমান ভাল হয় ইফালে মই এটা পিঁয়াজ কাটি লৈছোঁ আৰু আদা নহৰু লৈছোঁ আৰু ইয়াত মই তিনিটা জলকীয়া দি দিম বিশেষ মচলা তেনেকৈ ব্যৱহাৰ নকৰোঁ এইফালে তেলখিনি গৰম হৈ আহিলত মই ইয়াতে পিঁয়াজখিনি ভালকৈ ফ্ৰাই কৰি ল'ম পিঁয়াজখিনি কালাৰটো চেঞ্জ হোৱালৈকে ইয়াত ভাজিম আৰু আদা নহৰুখিনি মই ইয়াতে লগতে দি দিম যিহেতু হালধি অলপ দিয়া আছেই মেৰিনেট কৰাৰ টাইমত ইমান দিব নালাগে এতিয়া মই ইয়াতে আদা নহৰু পেষ্টটো দি দিছোঁ আৰু সেইখিনি ভালকৈ লৰাই লৈছোঁ এতিয়া মই হালধি দেখিছেনে তেনেই অকণমান দিছোঁ কাৰণ কঁঠালখিনি মেৰিনেট কৰোঁতে মই হালধি দিয়া আছিলে সেইকাৰণে আৰু এয়া আমাৰ ভালকৈ এইখিনি মছলাখিনি ৰেডি হ'লত এইফালে এয়া দেখিছেনে পিঁয়াজখিনি প্ৰায় সিজিলেগৈ এতিয়া মই এইখিনি আৰু অকণমান সময় এনেই ৰাখি পেলাই তাতে প্ৰথমে মই এয়া ব্ৰইলাৰ চিকেনখিনি অকণমানকৈ ফ্ৰাই কৰি ল'ম আৰু এয়া দেখিছেনে মই অকণমানকৈ ফ্ৰাই কৰি লৈছোঁ আপোনালোকে বাৰু সকলোৱে বনাই খাইছে কিন্তু মইনো কেনেকৈ বনাইছোঁ তাকে আজি আপোনালোকৰ আগত শ্বেয়াৰ কৰিছোঁ আৰু এয়া লাইটটো অফ কৰিলে কালাৰটো বেলেগ দেখায় আৰু অন কৰি থ'লেও বেলেগ আৰু মই ইয়াত অকণমান নিমখ ছটিয়াই দিছোঁ এইখিনি প্ৰায় পাঁচ মিনিটমানৰ কাৰণে মই এনেকৈয়ে ৰাখিম কঁঠালখিনি অকণমান সময়ৰ পিছত দিম এতিয়া মই জলকীয়া তিনিটাও ইয়াতে এড কৰি দিছোঁ আৰু এইখিনি অকণমান সময় হোৱাৰ পিছতে মই ইয়াতে মেৰিনেট কৰি থোৱা কঁঠালখিনি দি দিম খাবলৈ খুবেই টেষ্টি হৈছিলে আৰু এয়া দেখিছেনে মই দি দিছোঁ কঁঠালৰ মুচিখিনি আৰু ভালকৈ গোটেইখিনি মিক্স কৰি মই ঢাকি থ'ম আৰু মাজে সময়ে এবাৰ দুবাৰকৈ চাই থাকিম এয়া মই এতিয়া অলপ সময় কাৰণে ঢাকি ৰাখোঁ আকৌ মাজে মাজে আপোনালোকে চাই থাকিব যাতে লাগি নধৰে বা জ্বলি নাযায় এয়া মই এবাৰ ঢাকি দিছোঁ আকৌ চাম আকৌ ঢাকিছোঁ আকৌ চাইছোঁ তেনেকৈ মাজে মাজে মই লৰাই আছোঁ আৰু ইয়াত মই বেছিকৈ যদি লাগি ধৰে অকণমান পানী ছটিয়াই দিম এতিয়া আমাৰ অকণমান অকণমান তেলটো যিহেতু ওলাইছে পানীৰ দৰকাৰ হোৱা নাই কিন্তু অলপ গ্ৰেভি টাইপ বনাম সেইকাৰণে মই অকণমান গৰম পানী দি দিছোঁ আৰু গৰম পানী দিয়াৰ পিছত আমাৰ আকৌ ঢাকি দিছোঁ আকৌ আমাৰ এইখিনি দেখিছেনে প্ৰায় আমাৰ কঁঠালৰ চব্জিখিনি হৈছেগৈ এয়া প্ৰায় সিজি আহিছে আৰু এতিয়া মই ইয়াতে অকণমান মিট মছলা ব্যৱহাৰ কৰিম বিশেষ মছলা যিহেতু ব্যৱহাৰ কৰা নাই হোৱা সকলো আমাৰ কঁঠালটো আচলতে কি হয় এনেও গৰম বস্তু সেইকাৰণে বেছি মছলা ব্যৱহাৰ কৰা ভাল নহয় আমাৰ পেটৰ কাৰণে আৰু এইখিনি সময়ততো আৰু ভাল নহয় বেছি মছলা খোৱাটো সেইকাৰণে মই অকণমান মিট মছলা ইয়াত দি দিছোঁ যাতে গোন্ধটো অকণমান ভাল হয় আৰু আমাৰ এইখিনি প্ৰায় হ'লগৈ এতিয়া মই এইখিনি এটা বাতিত কাঢ়ি ল'লোঁ আৰু অকণমান ধনিয়া ছটিয়াই দিছোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে কেনে পালে কমেণ্টত জনাব এয়া আমাৰ কঁঠালৰ তৰকাৰী ৰেডি